হেল্ল' ফ্ৰেণ্ডছ, আহি গ'ল জিঅ'ৰ তৰফৰ পৰা এটা নতুন মোবাইল। আৰু যোৱাবাৰ যেনেদৰে এটা 1500 টকাত 4G মোবাইল দি পেলাই আমাৰ মন কাঢ়ি লৈ গৈছিল, তেনেদৰে এইবাৰো এই মোবাইলটোৱে আমাৰ মন কাঢ়ি নিব বুলি আশা কৰিছোঁ। বলক এতিয়া আমি এই জিঅ' ফোন 2 নাম দিছে এই মোবাইলটোৰ। এই মোবাইলটোৰ আমি স্পেচিফিকেশ্যন নাইবা আমি ঘৰুৱা ভাষাত ক'বলৈ গ'লে এই মোবাইলটোৰ ফাংচন কি চাওঁ আহক। এই মোবাইলটোৰ প্ৰথম ফাংচনটো হৈছে যোনটো মোবাইলত আগতে নাছিল সেইটো মোবাইলত এবাৰ দিছে, সেইটো হৈছে ডুৱেল চিম। এখন চিম আপুনি ইউজ কৰিব পাৰিব 4G, যোনখন আপুনি জিঅ' চিম ইউজ কৰিব লাগিব, আনখন আপুনি ভোডাফোন ইউজ কৰিব পাৰে, আপুনি আইডিয়া ইউজ কৰিব পাৰে, আপুনি এয়াৰটেল ইউজ কৰিব পাৰে। তাৰপিছত আহিছোঁ ইয়াৰ ৰেম কিমান। ইয়াৰ ৰেম কিমান, ইয়াৰ ৰেমটো হৈছে যে 512 আৰু ৰম হৈছে 4GB। আপুনি আৰু এক্সপেণ্ডেবল মেমৰি ভৰাব পাৰিব 128GBলৈকে। তাৰপিছত আহিছোঁ ইয়াৰ বেটাৰী। ইয়াৰ বেটাৰী আগৰ নিচিনা একেবাৰে 2000mAh বেটাৰী দিছে। তাৰপিছত আহিছোঁ ইয়াৰ বাহিৰা যিবিলাক ফাংচন হৈছে, আমাৰ NFC আছে, তাৰপিছত ৱাইফাই আছে, FM আছে, তেনেকুৱা ধৰণৰ বস্তু সকলোবিলাক আছে, কেলকুলেটাৰ কেলেণ্ডাৰ সেইবিলাক থাকিবই। তাৰপিছত আহিছোঁ ইয়াৰ দাম হ'ব প্ৰায় 3000 টকা। মোৰ বোধহয় অলপমান বেছি হৈছে, এই মোবাইলটোৰ দাম প্ৰায় 1500 টকা দিব এজনে। 1500 টকা আগৰটোত আছিল, এইবাৰ অলপমান বেছি বঢ়াই দিলে হ'লে হয়, কিন্তু দামটো 3000লৈকে হৈছে, কিন্তু বেছি একো নাইও, মোৰ বোধহয় অলপমান বেছি হৈছে। তাৰপিছত আহিছোঁ এই মোবাইলটোৰ লঞ্চ কেতিয়া দিব। এই মোবাইলটোৰ লঞ্চ দিব 15 আগষ্টৰ পিছত। 15 আগষ্টত ইয়াৰ অফিচিয়েল লঞ্চ আছে। এই লঞ্চ দিয়াৰ পিছতে আমাৰ বজাৰত এই মোবাইলটো উপলব্ধ হ'ব, আপুনি ল'ব পাৰিব। তাৰপিছত কিন্তু এই মোবাইলটোৰ এটা মানে আম্বানীৰ পৰা এটা অফাৰ আহিছে যে যদি আপোনাৰ আগৰ মোবাইলটো আছিল তেতিয়াহ'লে আপুনি 1500 মানে যোনটো 1500 টকাত মোবাইলটো কিনিছিলে আগতে, সেইটো 501 টকা দি পেলাই আপুনি মোবাইলটো আপডেট কৰিব পাৰে। আপোনাৰ আগৰ মোবাইলটো দি আৰু 501 টকা দি পেলাই আপুনি এই নতুন মোবাইলটো ল'ব পাৰে। তাৰপিছত আহিছোঁ জিঅ'ৰ পৰা এটা নতুন বস্তু লঞ্চ হৈ আছে, আপুনি গম পায় চাগে, যিটো হৈছে জিঅ' DTH আৰু জিঅ' ব্ৰডবেণ্ড। এইকেইটা বস্তু অতি শীঘ্ৰে লঞ্চ কৰিব জিঅ'ৰ তৰফৰ পৰা। তো এতিয়ালৈকে এইখিনিয়ে আছিল। তো বাই, আপুনি অতি সোনকালে আৰু নতুন ভিডিঅ' লৈ আহিম। যদি ভিডিঅ'টো মোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আপুনি যদি মোৰ চেনেলত প্ৰথম, আৰু লগতে থকা বেল আইকনটো বজাই দিব, মোৰ সকলো আপডেটছ আপোনালোকে পাই যাব। তো এতিয়ালৈকে বাই।